ও ও শান্তি আজি দুই ডিচেম্বৰ দুহেজাৰ চৌবিছৰ বাপদাদাৰ অব্যক্ত সংকেত হৈছে বৰ্তমান সময়ত দুশ্চিন্তা আৰু অশান্তি বহুত সেইকাৰণে অসন্তুষ্টতাও বৃদ্ধি হৈ গৈ আছে এনেকুৱা সময়ত তোমালোক সকলো সন্তুষ্টমণিয়ে নিজৰ সন্তুষ্টতাৰ কিৰণেৰে আনকো সন্তুষ্ট কৰা প্ৰথমে নিজেই নিজৰ প্ৰতি সন্তুষ্ট হৈ থকা তাৰ পাছত সেৱাত সন্তুষ্ট হৈ থকা আৰু তাৰ পাছত সম্বন্ধত সন্তুষ্ট হৈ থকা তেতিয়াহে সন্তুষ্ট মণি বুলি কোৱা হ'ব ওম শান্তি